নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকৰ বাবে আৰু এটি নতুন শ্বৰ্ট ভিডিঅ' লৈ আহিছোঁ আৰু আজি মই ভিডিঅ'টি চৰাইৰ চকু বেমাৰ বিষয়ে বনাইছোঁ আৰু মোৰ ফুল ভিডিঅ'টি চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো টিপি থ'ব, তেতিয়াহে মই ভিডিঅ'বিলাক আপলোড কৰাৰ লগে লগে ন'টিফিকেশ্যনটো যাব আৰু ফুল ভিডিঅ'ত অতি সোনকালে মই দি আছোঁ। মই ফুল ভিডিঅ'ত সকলো কথা খুলি ক'ম। চৰাইৰ চকু বেমাৰ হ'লে কি কৰিব লাগে আৰু কি মেডিচিন ব্যৱহাৰ কৰিব লাগে আৰু কেনেকুৱা সাৱধান হ'ব লাগে আৰু চৰাইবিলাক চাওকচোন ইমান বেয়া লগাকৈ চকুবিলাক ফুলি পানী ওলাই গৈছে আৰু কেনেকুৱাকৈ মানে কি কৰিব লাগে মই সকলো ফুল ভিডিঅ'ত ভালদৰে ক'ম আৰু আজি মই ইয়াতে